হেল্ল' এভৰিৱান, গুড মৰ্ণিং। মই জেচমিনে পুনৰ জেচমিন হেল্ডি লাইফ চেনেলটোলৈ সকলোকে স্বাগতম জনাই পুনৰ নতুন এটি ভিডিঅ'লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে। এটি অনুৰোধ, যিসকলে মোৰ ভিডিঅ'সমূহ নতুনকৈ চাই আছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো টিপি দিব যাতে মই দিয়া ভিডিঅ'সমূহ আপোনালোকৰ ন'টিফিকেশ্যনত আগতীয়াকৈ সোমায়। এয়া থালখন দেখিছেনে? ইয়াত কি বস্তু আছে ভালদৰে চাই লওক। আজি মই আপোনালোকলৈ ধাবাৰ ষ্টাইলত কণীৰ ৰেচিপি এটি আগবঢ়াম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া মই গেছটো জ্বলাই কেৰাহী পাতি দিছোঁ আৰু কণী লৈছোঁ 4টা। এই কণীখিনি মই ধুনীয়াকৈ এনেকৈ আগ দি লৈছোঁ যাতে তাত হালধি নিমখ ধুনীয়াকৈ সোমাই যায়। এয়া আলু লৈছোঁ ইমানখিনিমান। আলুখিনি মই গিলাচেৰে এনেকৈ ভাগি লৈছোঁ, মানে পিটিকি লৈছোঁ আৰু বেছি মিহি কৰি দিয়া নাই। এতিয়া কেৰাহীটো গৰম হৈ গ'ল। ইয়াত দি দিলোঁ এচামুচ বাটাৰ। এয়া বাটাৰখিনি গলিব দিছোঁ। বাটাৰ দিলে তৰকাৰীৰ টেষ্টটো বেলেগ হৈ পৰে। এয়া কণী 4টা দি দিলোঁ। কণী বইল কৰোঁতে এটা কণী মানে এনেকৈ ফাটি ওলাই গ'ল। এয়া দি দিলোঁ মই অকণমান হালধি গুড়ি আৰু দি দিছোঁ অকণমান নিমখ, যাতে কণীখিনি ধুনীয়া ৰঙচুৱা হয় আৰু ৰঙচুৱা পৰালৈকে মই কণীখিনি ভাজি থাকিম। এয়া মই ভাজি আছোঁ। এয়া কণীখিনি ৰঙচুৱা পৰিলে দেখিছে। এতিয়া মই এইখিনি এটা বাটিত উলিয়াই লৈছোঁ আৰু এইখন কেৰাহীতে মই এতিয়া দি দিম মোৰ জোখত তেল। আপোনালোকৰ আন্দাজ মতে আপুনি তেল দি দিব। আৰু এয়া দি দিলোঁ অকণমান নিমখ তেলটো ফুটিবৰ কাৰণে, আৰু দি দিলোঁ 2টা শুকান জলকীয়া ফোড়নৰ কাৰণে, আৰু এচিকুট গোটা জিৰা, আৰু দি দিছোঁ পিঁয়াজ মই এইখিনি মিহি মিহিকৈ কাটি লৈছোঁ আৰু অকণমান ডাঙৰকৈও কাটি লৈছোঁ। সেইখিনি কি কৰোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব। এয়া পিঁয়াজখিনি মই পূৰা ৰঙচুৱা পৰালৈকে ভাজি থাকিম দেই। এতিয়া ইয়াত যোগ কৰিলোঁ মই নহৰু বটা। নহৰুখিনি পিচি লৈছিলোঁ। এয়া এইখিনি ধুনীয়া ৰঙা পৰিছে দেখিছেনে? আপোনালোকে ইমানলৈকে ভাজি থাকিব। আৰু এতিয়া ইয়াত যোগ কৰিলোঁ মই বিলাহীখিনি মই সৰু সৰুকৈ কাটি লৈছোঁ আৰু দি দিলোঁ নিমখখিনি দিলে মানে বিলাহীখিনি মজি উঠিব ন, সেইকাৰণে নিমখখিনি ইয়াত দি দিলোঁ। আৰু এতিয়া ঢাকনি লগাই মই 5 মিনিটৰ কাৰণে এনেকৈ থৈ দিম। এতিয়া সেইখন গেছত আকৌ মই জুই জ্বলাই টাৱা পাতি দিছোঁ। থালখনত যে দেখিছিলে তিল, এয়া তিলখিনি মই অকণমান ভাজি ল'ম। আজি মই আপোনালোকলৈ ধাবাৰ ষ্টাইলত তিলেৰে কণী ৰেচিপি এটি আগবঢ়াম। চাই থাকিব দেই, খাবলৈ খুবেই টেষ্টি হয়। তিলখিনি হৈ গ'ল ভাজি লোৱা, আৰু তিলখিনি মই খুন্দনাত খুন্দি ল'ম। আৰু এইখিনি মই আকৌ ঢাকনি গুচাই অকণমান লৰাই দিছোঁ, আকৌ ঢাকনি লগাই দিছোঁ, আকৌ ঢাকনি গুচাইছোঁ, আকৌ লৰাইছোঁ। এনেকৈ মানে নহ'লে জ্বলি যাব যে, সেইকাৰণে জুইটো ল' ফ্লেমত আহিছোঁ। এতিয়া ইয়াত দি দিলোঁ মই হালধি গুড়ি জোখমতে, আৰু ডাঙৰ চামুচেৰে এচামুচ জিৰা গুড়ি, আৰু এইখিনি জলকীয়া গুড়ি। মই জলকীয়াটো বেছি ব্যৱহাৰ নকৰোঁ, কাৰণ মাইনা আছে ন, মাইনাও খাব লাগিব, পাৰিব লাগিব। এতিয়া ইয়াত দি দিছোঁ মই ধনিয়া গুড়ি, ডাঙৰ চামুচেৰে এচামুচ। এতিয়া এইখিনি ধুনীয়াকৈ আকৌ লৰাই দিছোঁ। লৰাই দি আকৌ মই সেইখন গেছত ফ্ৰাই পেন এখন তুলি দি এচামুচ বাটাৰ দি দিলোঁ, আৰু তাত দি দিছোঁ মই কাজুখিনি মই এনেকৈ অকণমান ফ্ৰাই কৰি ল'ম। থালখনত দেখিছিলে কাজু তাত থোৱা আছিলে। এতিয়া ডাঙৰকৈ যে কৈছিলোঁ কাটি লোৱা পিঁয়াজখিনি, এইখিনিও অকণমান ফ্ৰাই কৰি ল'ম। পিঁয়াজখিনি এনেকৈ লৰাই আছোঁ, ইফালেও লৰাই আছোঁ, সিফালেও লৰাই আছোঁ, দুইফালে মানে সমানে হাতখন চলি আছে। আৰু এতিয়া ইয়াত দি দিলোঁ মই আদাখিনি দি আকৌ এনেকৈ লৰাই দিছোঁ। এই ৰেচিপিটো আমাৰ মাৰ পৰাই শিকিছোঁ দেই। মায়ে মানে এই ৰেচিপিটো প্ৰায়ে বনায়। এতিয়া মই ইয়াত দি দিলোঁ হালধি গুড়ি, অকণমান জলকীয়া গুড়ি, আৰু অকণমান দি দিম নিমখ। অকণমান ব্যৱহাৰ কৰিছোঁ মই তাত ৰিফাইন। এতিয়া এইখিনি ফ্ৰাই হ'বলৈ দিম। আৰু এই ৰেচিপিটো খাবলৈ বহুত সোৱাদ হয়। মাৰ হাতৰে বেছি সোৱাদ লাগে। তথাপি মাৰ পৰা শিকিছোঁ যিহেতু এনেকৈ বনাইছোঁ। আৰু এতিয়া এইখিনি হৈ গ'ল পিঁয়াজখিনি ফ্ৰাই কৰা। সেইখন কেৰাহীতে দি দিছোঁ অকণমান ৰিফাইন, আৰু দি দিলোঁ এতিয়া
আলুখিনি মই এনেকৈ অকণমান সময় ভাজি ল'ম। আলুখিনি মই আগতীয়াকৈ ভাজি ল'ব লাগিছিলে, কিন্তু সেইখিনি পাহৰি যোৱাৰ নিচিনাই হ'ল। সেইকাৰণে আকৌ এইখিনিতে ভাজি লৈ এয়া বিলাহীৰ লগত যোগ কৰি দিলোঁ। এতিয়া এইখিনি অকণমান লৰাই থাকিম 2-3 মিনিট সময়, এনেকৈ ভাজিম। আকৌ অকণমান দি দিছোঁ পানী, আকৌ লৰাইছোঁ। এতিয়া মই কণী লৈছিলোঁ 4টা, তাৰে 2টা কণী মই এনেকৈ কাটি কাটি সৰু সৰুকৈ মানে ভাগি ল'ম। আৰু এয়া দেখিছে এনেকৈ কাটি লৈছোঁ। লৈ এতিয়া ইয়াত এইখিনি যোগ কৰিছোঁ, আকৌ লৰাই দিছোঁ এনেকৈ যাতে মিক্স হৈ যায়। আকৌ অকণমান পানী দিছোঁ যাতে বিলাহীয়ে আলুৱে কণীয়ে ধুনীয়াকৈ মিক্স হৈ যায়, সেইকাৰণে এনেকৈ লৰাই দিছোঁ। আৰু এতিয়া মই ইয়াত যোগ কৰিছোঁ ডালচেনি, ইলাচি, লং আৰু জালুক। এই গোটেইখিনি মই এনেকৈ থেতেলিয়াই লৈছোঁ, লৈ ইয়াত যোগ কৰিছোঁ। আৰু জোখমতে মই দি দিলোঁ নিমখ আৰু দি দিছোঁ অকণমান পানী, যাতে তলিত লাগি নধৰে। আলুখিনি ভাগি দিছোঁ যে, মানে পিটিকি দিছোঁ, তৎক্ষণাত লাগি ধৰে, সেইকাৰণে। এতিয়া মই ইয়াত এড কৰিম এই ভাজি লোৱা মানে ফ্ৰাই কৰি লোৱা পিঁয়াজখিনি। বাতিটো ধুই আকৌ পানী দি দিছোঁ, কাৰণ বাতিত বহুত তেল লাগি আছিলে, সেইকাৰণে। এতিয়া এইখিনি অকণমান ফুটিব দিম, যাতে গোটেইখিনি ধুনীয়াকৈ মিলি যায়। আৰু আপোনালোকে এনেকৈ এবাৰ বনাই খাই চাবচোন। এয়া মোৰ হৈ গ'ল মোটামুটি। এতিয়া মই মোৰ জোখত যিখিনি গ্ৰেভি কৰিম আৰু সিমান জোখত পানীখিনি দি দিছোঁ। আপোনালোকে এবাৰ বনাই খাই চাব, খাবলৈ ইমানেই টেষ্টি হয় আৰু ইমানেই হেল্ডি হয়। তিলটো আমাৰ চুলি আৰু ছালৰ কাৰণে বহুতেই উপকাৰী হয়, সেইটো সকলোৱে জানে। আমি তিল নানা ধৰণে খাব পাৰোঁ। এতিয়া মই দি দিছোঁ তাত 2টা তেজপাত আৰু কেঁচা জলকীয়া 2টা এনেকৈ ফালি দিছোঁ, কাৰণ কেঁচা জলকীয়া এনেকৈ হ'বৰ সময়ত দিলে তৰকাৰীত এটা ধুনীয়া গোন্ধ ওলায়, টেষ্টটো ধুনীয়া হয়, সেইকাৰণে। এতিয়া মই ইয়াত যোগ কৰিলোঁ তিল 3 চামুচ দি দিছোঁ। দেখিছে আপোনালোকেও এনেকৈ এবাৰ বনাই খাই চাব দেই। মোৰ মাৰ হাতৰ খাদ্য বুলি ক'ব লাগিব, কাৰণ মাৰ পৰা মই এই ৰেচিপিটো শিকিছোঁ, মানে ধাবাৰ ষ্টাইলত। আৰু ইমানেই টেষ্টি হয় খাবলৈ। 5 মিনিট সময় মই এনেকৈ উতলিবলৈ দিছোঁ। এয়া হৈ গ'ল, দেখিছে উতলি আছে। আৰু এতিয়া গেছটো অফ কৰি দিছোঁ আৰু দি দিলোঁ মই আধা চামুচ গৰম মছলা। এতিয়া মই দি দিম সৰু সৰুকৈ কাটি লোৱা এই কাজুখিনি যে ফ্ৰাই কৰি লৈছিলোঁ যে, সেইখিনি সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া দি ঢাকনি লগাই থৈছোঁ 5 মিনিটৰ কাৰণে। 5 মিনিট হোৱাত আকৌ উঠাই দিছোঁ। এতিয়া ইয়াত দি দিলোঁ মই ধনিয়া পাতখিনি এনেকৈ সৰু সৰুকৈ কাটি দি দিছোঁ। আপোনালোকে এবাৰ এনেকৈ খাই চাব। আৰু দি দিলোঁ আধা চামুচ ঘিউটো কমফৰ্টেবল নহয়, আপোনালোকে দিলে দিব পাৰে, নিদিলে নাই। দিলে খাবলৈ টেষ্টটো বেছি ভাল হয়। এয়া দেখিছেনে কিমান ধুনীয়া কালাৰ আহিছে। খাব দেই, ইমান টেষ্টি, মানে ইমান টেষ্টি আৰু ইমান হেল্ডি হয় এই ৰেচিপিটো। খাবলৈ ইমানেই ভাল লাগে। এয়া মই বাতিত বাঢ়ি দেখুৱাইছোঁ আপোনালোকক, সজাই দিছোঁ। আৰু এয়া দেখিছেনে কালাৰটো কিমান ধুনীয়া হৈছে। ইয়াক ওচৰত দি দিছোঁ ধনিয়া পাত। খাবলৈ ইমান টেষ্টি। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। কেনেকুৱা পালে জনাব। বাই বাই। আকৌ নতুন ভিডিঅ'